অহা ইংৰাজী 11 জুন তাৰিখে গুৱাহাটীৰ বাহিৰত তেজপুৰত অনুষ্ঠিত হ'ব। আৰু তেজপুৰলৈ যোৱাৰ পথত মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিগৰাকী মন্ত্ৰীক একোখনকৈ জিলাৰ চৰকাৰে লোৱা বিভিন্ন আঁচনি পৰিদৰ্শন কৰিবৰ কাৰণে ইনষ্ট্ৰাকশ্যন দিছিল। সেইমতে আজি মই কমলপুৰ বিধানসভা সমষ্টি আৰু ৰঙিয়া বিধানসভা সমষ্টি, কামৰূপ মেট্ৰ'ৰ ৰঙিয়া মহকুমাৰ অন্তৰ্গত এই দুয়োটা বিধানসভা সমষ্টিৰ কেইবাটাও স্কীম পৰিদৰ্শন কৰিলোঁ। পোনপ্ৰথমেই স্থানীয় বিধায়ক দিগন্ত কলিতা ডাঙৰীয়াৰ লগত কমলপুৰৰ কেইটামান অংগনবাদী চেণ্টাৰ, মডেল অংগনবাদী চেণ্টাৰ, মধুকুচি, জাৰখোনা অংগনবাদী চেণ্টাৰ, এনেধৰণে কেইটামান অংগনবাদী চেণ্টাৰ ইনস্পেকশ্যন কৰিলোঁ। মই দেখিলোঁ যে কামবিলাক যথেষ্ট ভালো হৈছে, এটা সম্পূৰ্ণ হোৱা নাই, এটা আনুষ্ঠানিকভাৱে আজি উদ্বোধন কৰা হ'ল। 25 লাখৰ আছিল প্ৰতিটো অংগনবাদী চেণ্টাৰত ধাৰ্য কৰা ধনৰ পৰিমাণ। তাৰপিছতে আমি সন্মানীয় বিধায়ক ৰঙিয়া বিধানসভা সমষ্টিৰ ভৱেশ কলিতা ডাঙৰীয়াৰ সমষ্টি কেইখনমান বিল, পাণ্ডাবাৰী বিল পাৰ্ট 1 পাৰ্ট 2 পৰিদৰ্শন কৰিলোঁ। অমৃত সৰোবৰ স্কীম, তাৰপিছত ইয়াত অমৃত সৰোবৰ আপোনালোকে জানে যে স্কীমটো সফলভাৱে ৰূপায়ণ কৰিবৰ কাৰণে আমাৰ চৰকাৰে বহু পুৰুষাৰ্থ চেষ্টা কৰিছে। প্ৰতিটো বিধানসভা সমষ্টিতে এই স্কীমটো, এই আঁচনি গ্ৰহণ কৰা হৈছে। মাননীয় প্ৰধানমন্ত্ৰীয়ে নিজে এই আঁচনিটো মনিটৰিং কৰি আছে। তো ইয়াত মই এটা কথাই উপলব্ধি কৰিলোঁ যে আমাৰ চৰকাৰে যিবিলাক কাম কাজ লৈছে, সেই কাম কাজবোৰ সঠিক দিশতে কাৰ্যকৰী ৰূপ পাইছে এই বিধানসভা সমষ্টিত। আৰু যিবিলাক আধৰুৱা কাম আছে, নিশ্চয় সেইখিনি অনাগত দিনত সম্পূৰ্ণ হ'ব। কিছুমান কৰিবলৈ লোৱা হৈছে, পৰিকল্পনা আছে, আৰম্ভ হোৱা নাই, কিছুমান শেষ হৈছে। যিখিনি শেষ হৈছে ভালকৈ হৈছে, আৰু যিখিনি আৰম্ভ হ'ব সেইখিনিও ভালকৈ হ'ব। আৰু ইয়াত আপোনালোকে জানে যে জনপ্ৰিয় বিধায়ক ভৱেশ কলিতা ডাঙৰীয়া আছে, তেখেত ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতিৰ দায়িত্বটো আছে। তথাপি হাৰৰ নাটনি মই মানে মনত পৰা দিনৰ পৰা শুনি আহিছোঁ। কৃষিমন্ত্ৰী নোহোৱাৰ আগতো, আগতে এইটো খুব বেছি আছিল, কিন্তু আমি দায়িত্ব লোৱাৰ পাছত ইউৰিয়া আৰু অন্যান্য তেনেধৰণৰ ৰাসায়নিক সাৰৰ নাটনিৰ বিষয়টো গুৰুত্ব সহকাৰে গ্ৰহণ কৰিলোঁ। আমাৰ চৰকাৰে গুৰুত্ব সহকাৰে গ্ৰহণ কৰিলে, আৰু আপোনালোকে জানে যে আমি নতুন এখন SOP আমি প্ৰকাশ কৰিছোঁ। এই সম্পৰ্কত নতুন SOP কেবিনেটত এপ্ৰুভ হৈছে। মাননীয় মুখ্যমন্ত্ৰীয়ে নিজেও এই ক্ষেত্ৰত উদ্যোগ লৈছে। কেইবাবাৰো আমি ভিডিঅ' কনফাৰেন্স DC বিলাকৰ লগত আৰু ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচাৰৰ লগত আমি কৰিছোঁ। আমাৰ ৰিকুৱাৰমেণ্ট যিমান, সেই অনুপাতে পূৰ্বৰ পৰাই অলপ কম পৰিমাণৰ ইউৰিয়া আমাৰ অসমলৈ আহে। আৰু অসমত, বিশেষকৈ উজনি অসমত যিবিলাক গাৰ্ডেন আছে, গাৰ্ডেনবিলাকত যথেষ্ট ইউৰিয়াৰ প্ৰয়োজন হয়। আৰু অন্যহাতে এই অভিযোগো আছে যে অসমলৈ অহা ইউৰিয়া বাহিৰলৈ হয়, কিন্তু এই কাম এতিয়া আমি হ'বলৈ দিয়া নাই। তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই CID এনকোৱাৰী দিছে, আৰু এই ক্ষেত্ৰত কেইবাগৰাকীও ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে। কিন্তু সেইখিনি হোৱা নাই, কিন্তু প্ৰব্লেম আছিল আমাৰ হোলচেলাৰ আৰু ৰিটেইলাৰৰ মাজতো। গতিকে এতিয়া হোলচেলাৰ কনচেপ্টটো একেবাৰে উঠাই দিয়া হৈছে, এতিয়া ৰিটেইলাৰ থাকিব। আৰু যিবিলাক ক্ষুদ্ৰ চাহ খেতিয়ক আছিল তেওঁবিলাকেও লাইচেঞ্চ পাব, আৰু এগ্ৰিকালচাৰ মাৰ্কেটিং ইয়াত জড়িত হৈ পৰিব। গতিকে এনেধৰণে গোটেই প্ৰক্ৰিয়াটো ঠিক ঠাক, মানে সাৰ যোগানৰ বিষয়টো, সাৰ যোগান যাতে নিয়মীয়া হয়, খেতিয়কে যাতে সময়মতে পায়, সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি আমি তেনেবোৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ইয়াৰ উপৰিও ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা বহুত লাইচেঞ্চ, 1200তকৈ অধিক লাইচেঞ্চ কেঞ্চেল কৰা হৈছিল, আৰু নতুন SOP এতিয়া প্ৰকাশ হৈছে। গতিকে মই ভাবোঁ যে সেইখিনি অসুবিধা নহ'ব, নিজে আমি খুব ফ্ৰিকুৱেণ্টলি আমি চোৱা চিতা কৰি আছোঁ। DC বিলাকেও এই ক্ষেত্ৰত যুদ্ধকালীন ক্ষিপ্ৰতাৰে কাম কৰিছে, ৱাৰ ফুটিঙত কাম কৰিছে।
আমাৰ POS মেচিনটো আমাৰ লগাব লাগে, যিবিলাক ৰিটেইলাৰ বা হোলচেলাৰ থাকে সাধাৰণতে ব্যৱহাৰ কৰা দেখা নাযায়। এনেধৰণৰ যিবিলাক খেলিমেলি আছিল আমি নিজেও কোম্পানীবিলাকক মাতি আনি কথা পাতিছোঁ, কাৰণ এটা সময়ত আৰ্টিফিচিয়েল এইটো কৃত্ৰিম নাটনিৰ সৃষ্টি হৈছিল, আৰু যিটো সময়ত কৃত্ৰিম নাটনিৰ সৃষ্টি হৈছিল সেই সময়ত আমি কোম্পানীবিলাকৰ লগত যেতিয়া কথা বতৰা পাতিলোঁ গম পালোঁ যে 23,000 মেট্ৰিক টন বিভিন্ন সাৰ যোগানকাৰী গোডাউনত মজুত আছে। তেতিয়া আমি কোম্পানীৰ পৰা তালিকা লৈ আমি যিবিলাক হোলচেলাৰ গোডামত এইবিলাক মজুত ৰাখিছিলে তেওঁলোকক আমি উপায়ুক্তৰ জৰিয়তে প্ৰেছাৰ দিয়াৰ পিছত, হেঁচা দিয়াৰ পিছত সেইখিনি বাহিৰলৈ ওলাই গৈছে, খেতিয়কৰ হাতত পৰিছে। আৰু ইয়াৰ উপৰিও 37,000 মেট্ৰিক টন দিছিল যে 22 মে'ৰ ভিতৰত যোগান ধৰিব বুলি, সেইখিনি কাম তেওঁলোকে কথা দিয়া মতে ইতিমধ্যে কৰিছে আৰু ৰেক পইণ্ট ইতিমধ্যে বহাই দিয়া হৈছে। ঠিক আছে, যিহেতু আমি চুক্তিবদ্ধ হৈছিলোঁ অলপমান কমিউনিকেশ্যন টেকনিকেল প্ৰব্লেমৰ কাৰণে এইটো হৈ উঠা নাছিল খুব সোনকালে। এইটো মই নিজেও আজি 10 দিনমানৰ আগত ভিজিট কৰিছোঁ, তাত কাৰ্যালয়টো আছে, বাকী ইনফ্ৰাষ্ট্ৰাকচাৰটো অলপ ঠিক ঠাক কৰিব লাগিব, নতুন ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়িবলৈ গ'লে আকৌ টাইম লাগিব। এতিয়া এইখিনি আমি ৰিন'ভেশ্যন যিখিনি কৰিবলগীয়া আছে সেইখিনি কৰিম, খুব সোনকালে কৰিম। ইয়াত আমাৰ এগ্ৰিকালচাৰ প্ৰডাকশ্যন কমিশ্যনাৰ ছেক্ৰেটাৰী দুয়োগৰাকী তাত গৈছে, ডাইৰেক্টৰ লাগি আছে, খুব ভালদৰে সেই কামখিনি হৈ উঠে, ভালদৰে ইয়াত থকা কাম কাজবিলাক, ইয়াত যিবিলাক স্কিম লোৱা হৈছে ৰূপায়িত কৰাৰ ক্ষেত্ৰত নিজে তেখেত সচেষ্ট হৈ আছে, সজাগ দৃষ্টি ৰাখিছে।